দেওবাৰে গাঁওৰক্ষী সংগঠনৰ 72তম প্ৰতিষ্ঠা দিৱস পালন অনুষ্ঠানত গাঁওৰক্ষী বাহিনীয়ে পতাকা উত্তোলন কৰাৰ লগতে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ হাত খিঙি মাৰি ৰাজপথত শোভাযাত্ৰা ওলোৱা পৰিলক্ষিত হৈছে। উক্ত অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে আৰক্ষী অধীক্ষক ৰাজেন্দ্ৰ ওজা। दक्षिण हालमया मानतासार जिला आज गांवरक्षी संगठन 72तम प्रतिष्ठा दिवस पालन कर गांवरक्षी पुवा 7 बजा गांवरक्षी बाहन पता उत्तोलन अनुष्ठान शुभारम्भ कर हाते हाते बेनार पोस्टार लात खिंगी मारी राजपथ शोभा उलिया पास हाट खिंगी मारी स्थित जिला प्रेक्षागृह एन मुक्ति सभा अनुषित कर সভাখনত মুখ্য অতিথি হিচাপে উপস্থিত থাকি অতিরিক্ত আৰক্ষী অধীক্ষক ৰাজেন্দ্ৰ ওজা আৰু এই অনুষ্ঠানত প্ৰায় 500টাৰ গৃহৰক্ষী অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। মুকলি সভাখনত অংশ কৰি অতিরিক্ত আৰক্ষী অধীক্ষক গৰাকীয়ে গৃহৰক্ষীবিলাকক বিভিন্ন দিহা পৰামৰ্শ আগবঢ়ায়। উল্লেখ্য যে সদৌ অসম গাঁওৰক্ষী সংগঠনৰ 72তম প্ৰতিষ্ঠা দিৱস উপলক্ষে আজি স্মৃতি গ্ৰন্থ নামৰ এখন গ্ৰন্থ উন্মোচন কৰে, যিখন গ্ৰন্থ হলে গৃহৰক্ষী বিলাক দায়িত্ব পালন কৰাত সহায় কৰিব। আজি আমাৰ গাঁওৰক্ষী বাহিনীৰ 72তম প্ৰতিষ্ঠা দিৱস। ইয়াত ৰাতিপুৱাৰ পৰা বিভিন্ন ধৰণৰ কাৰ্যসূচী লোৱা হৈছে। আমাৰ চক্ৰ সংগঠক দুয়োজন আৰু উপদেষ্টা তেওঁলোকৰ নেতৃত্বত, আৰু যিহেতু গাঁওৰক্ষী বাহিনী আমাৰ আৰক্ষীৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত থাকে, সেইকাৰণে আমিও ইয়াৰ মাজতে সময় ওলাই পেলাই তেওঁলোকৰ এই মুকলি সভাত যোগদান কৰিছোঁ। এই গ্ৰন্থখন তেওঁলোকে আলোচনী এখন এইবাৰ পোন প্ৰথমবাৰৰ বাবে আমাৰ জিলাৰ ক্ষেত্ৰত তেওঁলোকে এখন বৰ ধুনীয়া আলোচনী এখন উলিয়াইছে, আৰু যাৰ দ্বাৰা আমি অকল গাঁওৰক্ষী বাহিনীৰ লোকসকলৰে নহয় সৰ্বসাধাৰণৰো মানে যথেষ্টখিনি সহায় হ'ব। কাৰণ ইয়াত সকলো গুৰুত্বপূৰ্ণ মানে দায়িত্বত থকা সকলোখিনি বিষয়াৰ ইয়াতে টেলিফোন নম্বৰ আছে, গতিকে এই ৰাইজৰ হাতত পৰিলে তাৰপৰা যথেষ্টখিনি ৰাইজে এই নম্বৰখিনিয়ে হওক বা অন্যান্য দিশত তেওঁলোকে যথেষ্টখিনি সহায় পাব।